শুক্রবারে রাতেপাতে 7টা বাজাতে ইয়া আমার শিলং যাত্রা আরম্ভ হয়ে গেল। গাড়িখানত বহি বলে অকমান খেলা খেলি নোহা নহয়, কিন্তু মায়ে দেউতাক বহুত জোরকে লগ লো আহিলে, কারণ সকলো গেলে ভাল লাগে, সেখানে সকলো আহিল। আর ইয়া 9টা বাজাত রাতেপর আহার খাবলে আমি সুমাইছো। ইয়ার রুটি ঘুগুনি আর এফালে আচার দিছে, খাই চাই লওঁ টেস্টটো একদম এনেকুৱা। হেল্ল, এতিয়া মৰ্ণিং 9টামান হৈছে, আমি প্ৰায় 7:30 ঘৰৰ পৰা ওলালোঁ। আৰু এতিয়া ইয়াত এইখন স্বাগতমতে পুৰি খালোঁ ৰাতিপুৱা, আৰু এতিয়া আকৌ গৈ থাকিম আৰু ব্লগটো ষ্টাৰ্ট কৰিছোঁ, চাই থাকিব আপোনালোকে। এতিয়া বৰ্তমান আমি গুৱাহাটীৰ পৰা ফাটি ইয়াত শ্বিলং ৰাস্তাৰ অভিমুখে গৈ আছোঁ আৰু সোমাইছোঁহে জাষ্ট। বৰষুণ ইয়াত কিনকিনকৈ হৈয়ে আছে, আৰু আহোঁতে আমাৰ ফালে কিন্তু পুৰা ৰ'দে দি আছিলে। এতিয়া এইফালে কোনোবা এনেকুৱা বৰষুণ আৰু বতৰটো অলপ ধৰি আৰু ৰ'দ নাই, এনেকুৱা বতৰ জাৰ্ণি কৰি কিন্তু বহুত বেছি ভাল লাগে মোৰ। আৰু চাৰিওফালে পৰিৱেশটোৱে বেছিকৈ দেখাম, কিয়নো দেখাবলগীয়া ইয়াত অকল পৰিৱেশটোৱে বেছিকৈ আছে নহয় জানো। আমাৰ চেতুৰীয়ে ধৰিয়ে গৈছে ন, ঠাণ্ডা ঠাণ্ডা লাগিছে। ৰাস্তাটো চাওক না, খুবেই ধুনীয়া। চাৰিওফালে দুই কাষে মানে একদম সেউজীয়া সেউজীয়া পৰিৱেশ, আগফালে সেউজীয়া, তাৰ মাজে মাজে আমি গৈ আছোঁ একদম একা বেকা পথেৰে। বহুত ভাল লাগিছে সঁচাকৈ ৰাস্তাটো। এইটো ৰাস্তা এনেকুৱা ৰাস্তা হ'লে মানে যিমান দূৰ জাৰ্ণি কৰিলোঁ সেই অনুভৱটো নহয় আচলতে। চাৰিও কাষৰ পৰিৱেশটো দেখিয়ে মনবিলাক ভাল লাগি থাকে। ক'ত পালোঁহি নাজানো, এইখিনিতে ৰৈ দিব লগা হ'ল অকণমান, মিৰৰ মানে বমি কৰিলে মিৰে। ক্লাইমেটটো চেঞ্জ হৈছে আৰু কি, তেনেকৈ অহা নাই ন, তো তাৰ বমি হ'ল এবাৰ, এতিয়া অকণমান ৰৈ দিছোঁ সেইকাৰণে। ৱাও কি ধুনীয়া, চাওক না কি ধুনীয়া জেগা, চাওকচোন বহুত ধুনীয়া জেগা। আৰু গাটো অৱশ্যে অকণমান বেয়া নকৰা নহয়, মানে একো হোৱা নাই বমি চমি বাৰু, কিন্তু গাটো অকণমান বেয়া লাগিছেগৈ আৰু। বহুত দিনৰ মূৰত আহিছোঁ যিহেতু ইমান দূৰ জাৰ্ণি, খুব ধুনীয়া পৰিৱেশটো, সেইকাৰণে মানে মনটো ভাল লাগি আছে। আমি মানে শ্বিলং ফাটি সোমোৱা নাই, এতিয়া ডাউকি ৰাস্তাত আহিছোঁ, বেলেগ এটা ৰাস্তা এইফালে গ'লে ডাউকি পায় আৰু আগতে শ্বিলং ফাটিফালে সোমাই যায়। তো ডাউকি চাই যাম বুলি ভাবিছোঁ অকণমান, তাৰপিছতে চেৰাপুঞ্জীত থকা প্লেন কৰিছোঁ। এতিয়া মিৰৰ অকণমান যিহেতু প্ৰব্লেম হৈছে সেইকাৰণে ৰৈ ৰৈ আহিব লগা হৈছে, কিমান সময় হয়গৈ নাজানো পাওঁতে। সৰু পোৱালি বেচেৰা, আকৌ অকণমান ৰখিছোঁ আহি পেলাই। যিমানেই গৈ আছো সিমানেই পাহাৰৰ ওপৰলৈ উঠি উঠি গৈ থকা নিচিনা লাগে। আকৌ মাজে মাজে নামিও যাওঁ বাৰু, এনেকেই ওপৰলৈ উঠিছোঁ নামিছোঁ এনেদৰেই সেউজীয়া পৰিৱেশৰ মাজে মাজে গৈ আছো। আৰু এইটো দৃশ্য চাওক না, ৱাও, গাড়ী ৰখাই কৰিব মন আছিলে কিন্তু নাপালোঁ আৰু। বাৰু এয়া চাওক কিমান ধুনীয়া পৰিৱেশ, সঁচাকৈ বহুত দিনৰ মূৰত মানে এনেকুৱা পৰিৱেশ দেখিবলৈ পাইছোঁ। এয়া মিৰু পুৰা টোপনি মাৰিছে, কিন্তু তাৰ যিহেতু গাটো অকণ বেয়া কৰিছে, তো শুই দিছে, ভালেই হৈছে। আৰু এয়া গাৰু এটাও লৈ আহিছিলোঁ মিৰৰ কাৰণে, সি শুবলৈ এতিয়া ভাল পাইছে, একদম বিছনাৰ ফিলটো দিব চেষ্টা কৰিছোঁ আৰু। আৰু এয়া ডাৱৰখিনি চাওক না, ৱাও, মই যে পাগলা হৈ গৈছোঁ দৃশ্য দেখি পেলাই। আঠু চাঠু লুকাই দিম, আকৌ লগাই দিম।
ধুনিয়া জায়গা এইটো কি কয় এনজয় পাবলে আৰু কিমান কিলোমিটার আছে 10 মান আছে 25 মানে গলিয়াবৰ জয় আমি আহি পালো জয় আৰু ইয়াতে এয়া সব দোকান বিলাক আৰু ইফালে এয়া সব চিকেন বিলাক কেনেকে লমাই লমাই থৈছে কাটি কাটি জয় জাগাটো বা মানে 1 কিলোমিটার আমি আগতে হৈ গলো আৰু এটা হেয়া ৰেষ্টুৰেণ্টত ৰখিছো কিবাতে খাওঁ বুলি আৰু মিৰকো ভাত অকমান খোৱাই লব লাগিব তালে ভাত বনাই মই লৈ আহিছিলো টিফিনতে আৰু এটা সাউংগে ভিতৰত কি কি পাই কি কি খাব পাৰো মামি বহি গলি আৰু পপপ পাই গলা নেকি তুমি হ দেহা অখ গৈছিলে অখয় বসিলে ও এটা ভাল হয়েছে ঠান্ডা আছে একদম কপাই দিছে ভাতৰ থালি আহি গ'ল চিনময় মাছ লৈছে মাছ খাব আৰু আমাৰ মীৰে ভাত খাই আছে এয়া আমাৰ কাৰণে এয়া অমলেট লৈছোঁ আৰু এইফালে মাটিদালি আৰু ঘুগুনি দিছে একদম চিম্পল খানা ধুনীয়াকৈ পেট ভৰাই খাই লৈছোঁ একদম ভোক লাগি গৈছিলে যিহেতু আৰু খাই বৈ আকৌ ধুনীয়া পৰিৱেশৰ মাজে মাজে আমাৰ যাত্ৰা আৰম্ভ হৈ গ'ল ডাউকি ফালে আৰু ইয়াত কিনকিনীয়া বৰষুণো পৰি আছে খুব বেছি ভাল লাগিছে চাওক না পৰিৱেশবিলাক চাইয়েই কিবা এটা মানে ভাগৰটো অনুভৱেই হোৱা নাই যে আমি ইমান দূৰ আহি আছোঁ আৰু যিমান আহি আছোঁ সিমানেই বেছি ধুনীয়া হৈ হৈ আহি আছে জেগাবিলাক সিমানেই ওপৰলৈ উঠি উঠি গৈ আছোঁ সিমানেই ভাল লাগি লাগি গৈ আছে এইটো পৰিৱেশ চাওক না কি ধুনীয়া লাগিছে চাওকচোন পাহাৰবিলাক আৰু কুঁৱলীও পৰি আছে বৰষুণো দি আছে তাতে একদম বেকত পুৰা গান বাজি আছে সেইকাৰণে হেৰিটো কমাই দিছোঁ যিহেতু কপিৰাইট আহি যাব নহ'লে ধুনীয়া এটা গান বজাই বজাই এনেকুৱা পৰিৱেশত গৈ সঁচাকৈ কিমান যে ধুনীয়া লাগে একদম পুৰণা গান লগাই লৈছোঁ ইয়াৰ কুঁৱলী পুৰা বেছি হৈ হৈ আহি আছে আৰু যিমানেই আগলৈ গৈ আছোঁ সিমানেই কুঁৱলী বেছি হৈ হৈ গৈ আছে ডাউকিত ইণ্ডিয়া বাংলাদেশ বৰ্ডাৰ আছে লগতে ডাউকি ৰিভাৰ আছে গতিকে আপোনালোকে এইবিলাক চাবলৈ মোৰ নেক্সট ব্লগবিলাক প্লিজ চাই থাকিব